Namaskar, Hokol Gasami Educational Gyan Tips Channel or Notun Davidole Swagatam Janaisu Anupam Das Presidenti Sir. Aji Ami Old Pension System Arun Notun Ji National Pension System. Ei Sondorbot Khub Guruttopurno Khobor Ei Video Tu Prostut Korisu. Gurige Hokolu Kormochariye Ei Video Tu Khub Guruttopurno Bhabe Skip Nokake Sai Jabo Boli Asha Rakhisu. Aji Ei Video Jogedi Ami Apnalok Khub Guruttopurno Khobor Share Korim. আপোনালোকক আজি এই ভিডিঅ' যোগেদি শেয়ার কৰিব লৈছো যে সদৌ অসম কৰ্মচাৰী পৰীক্ষাত সদৌ অসম কৰ্মচাৰী পৰীক্ষাৰ বিষয়ে আপোনালোক সকলোৱে জ্ঞাত আৰু সেই সদৌ অসম কৰ্মচাৰী পৰীক্ষাৰ বিন্দয় অৱশ্যে খুব গুৰুত্বপূৰ্ণ ভাল পদক্ষেপ কেটামান লৈছে আপোনালোকক এই ভাল পদক্ষেপৰ কিছু কথা কবলৈ বিচাৰিছো তাৰ আগতে কেটামান আমি প্ৰাৰম্ভিক কথা শেয়ার কৰিব বিচাৰিছো যে আপোনালোকে জানে যে 2005 চনৰ যি 1 ফেব্ৰুৱাৰীৰ পৰা অসমৰ যিমান সকল কৰ্মচাৰী চৰকাৰীভাৱে নিযুক্তিপ্ৰাপ্ত অৰ্থাৎ নিযুক্তি লাভ কৰিছিল সেই সকল কৰ্মচাৰী এতিয়া নেচনেল পেনচন স্কিম অৰ্থাৎ NPSৰ অধীনত তেওঁলোকে চাকৰি কৰিছে বা বহু সংখ্যক কৰ্মচাৰীয়ে ইতিমধ্যে অৱসৰ বা ৰিটায়াৰমেণ্ট লৈছে আৰু ইয়াৰ ফলত যিখিনি আমাৰ লাভালাভ হৈছে বা লষ্ট হৈছে ক্ষতি হৈছে সেই সন্দৰ্ভত আমি সকলোৱে জ্ঞাত গতিকে সকলো এক হৈ আমি এতিয়া পুনৰ অল্ড পেনচন ছিষ্টেম বা GPS বা OPSৰ আণ্ডাৰলৈ আমি যাবলৈ সকলো অসমৰ কৰ্মচাৰীয়ে এতিয়াও অপ্ৰাণ চেষ্টা কৰি আছে গতিকে এই অপ্ৰাণ চেষ্টা অৰ্থাৎ অল্ড পেনচন যি চিম সেই অল্ড পেনচন চিম আমি পুনৰ প্ৰৱৰ্তন কৰিবৰ কাৰণে আমি সদায় চেষ্টা কৰি আছোঁ সকলোৱে চেষ্টা কৰি আছে আৰু সদৌ অসম কৰ্মচাৰীয়ে বিভিন্ন সময়ত বিভিন্নটা পদক্ষেপ লৈ আছে যে অল্ড পেনচন অৰ্থাৎ OPS ভাল ৰাখিবৰ কাৰণে আজি আমি তেওঁলোকে কৰা এটা ইনিচিয়েটিভ আমি দেখুৱাব বিচাৰিছোঁ তেওঁলোকে মাননীয় ভাৰতবৰ্ষৰ যি প্ৰাইম মিনিষ্টাৰ আছে সেই প্ৰাইম মিনিষ্টাৰলৈ এখন স্মাৰ্ট পত্ৰ প্ৰেৰণ কৰিছে যাতে অসম চৰকাৰে ভাৰতবৰ্ষৰ অন্যান্য বহুকেইখন ৰাজ্যই যেনেকৈ নেচনেল পেঞ্চন অৰ্থাৎ NPS অঁতৰাই অল্ড পেঞ্চন চিম ইতিমধ্যে বাহাল ৰাখিছে ঠিক তেনেকৈ অসম চৰকাৰে যাতে পুনৰ অল্ড পেঞ্চন চিম ভাল ৰাখিব লাগে নেচনেল পেঞ্চন চিমটো উঠাই দিব লাগে সেই সন্দৰ্ভত তেওঁলোকে জনাইছে স্ক্ৰীণত আপোনালোকক এইখন দেখুৱাইছোঁ সদৌ অসম কৰ্মচাৰী পৰীক্ষাত তেওঁলোকে লিখিছে টু অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া প্ৰাইম মিনিষ্টাৰ অফিচ তেওঁলোকে প্ৰাইম মিনিষ্টাৰলৈ উদ্দেশ্যে এই বিষয়টো লিখিছিলে ছাবজেক্ট আছে মেমৰেণ্ডাম ইন কানেকশ্যন উইথ ৰি ইষ্টৰেশ্যন অফ অল্ড পেঞ্চন চিম ইনষ্টেড অফ নেচনেল পেঞ্চন চিম গতিকে এই কথাটো আপোনালোকে গম পালেই যে নেচনেল পেঞ্চন চিম অৰ্থাৎ NPS অঁতৰাই আমাক অল্ড পেঞ্চন চিমটো ভাল ৰাখিব লাগে গতিকে অৱগত কৰা হৈছে মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ক আৰু তেওঁক সকলো খবৰ বা সকলো কথা ইয়াত বিৱৰি লিখা হৈছে যাতে সকলো কৰ্মচাৰীৰ ভৱিষ্যত সুৰক্ষা দিবৰ কাৰণে সকলোকে উপকৃত কৰিবৰ কাৰণে পুনৰ আমাক অল্ড পেঞ্চন চিমটো ভাল ৰাখিবলৈ সুবিধা কৰিব দিব লাগে যিখিনি কৰিবলগীয়া কেন্দ্ৰীয় চৰকাৰৰ পৰা বা মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিখিনি কৰিব পাৰে সেইখিনি যাতে আমাক কৰি অসম চৰকাৰক বা অসম চৰকাৰৰ ফালৰ পৰা যাতে কৰ্মচাৰীসকলক অল্ড পেঞ্চন চিষ্টেম বা OPS ভাল ৰাখিবৰ কাৰণে যিখিনি কৰি দিব লাগে সেই সমস্ত কথা ইয়াত বিৱৰি লিখি তেওঁলোকে এইটো পদক্ষেপ লৈছে আমি আশা ৰাখিছোঁ যাতে ভাৰত চৰকাৰ তথা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰখনে অসম চৰকাৰক বা অসম চৰকাৰৰ লগত আলোচনা কৰি অসম চৰকাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে যাতে অসম চৰকাৰৰ বা অসম চৰকাৰৰ যিখিনি কৰ্মচাৰী আছে সেইসকল কৰ্মচাৰীক যাতে অল্ড পেঞ্চন স্কিমটো লাগু কৰাই উপকৃত কৰিব বুলি আমি এই ভিডিঅ'ৰ পৰা আশা ৰাখিছোঁ আৰু সকলো অসমৰ কৰ্মচাৰীবৃন্দক আমি এই ভিডিঅ'ৰ পৰা অনুৰোধ জনাইছোঁ যাতে অল্ড পেঞ্চন অৰ্থাৎ যে OPS ভাল ৰাখিবৰ কাৰণে যিখিনি সহায় সহযোগিতা কৰিব লাগে সেইখিনি যাতে আমি সদায় আমি এই কৰ্মচাৰীবৃন্দৰ লগত আমি সহযোগিতা স্থাপন কৰি থাকোঁ আৰু আমাৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে সকলো উপকৃত হয় গতিকে আমি প্ৰায়বিলাক ভিডিঅ' অল্ড পেঞ্চন চিম ভাল ৰাখিবৰ বাবে আৰু নেচনেল পেঞ্চন চিম NPS উঠাই দিবৰ বাবে আমি প্ৰস্তুত কৰি আছোঁ এই ভিডিঅ'চ সমস্ত কথাবিলাক আমি ইয়াৰ যোগেদি শ্বেয়াৰ কৰোঁ আপোনালোকক খবৰবিলাক জনাওঁ গতিকে আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে আমাক উপকৃত কৰিবৰ কাৰণে অসমৰ কৰ্মচাৰীসকলক উপকৃত কৰিবৰ কাৰণে যাতে সহজলভ্য কৰি দিয়ে গতিকে আজিৰ এই খবৰটোৰ দ্বাৰা আপোনালোক অকণমান হ'লেও উপকৃত হৈছে বুলি আমি ভাবিব পাৰোঁ গতিকে এনেকুৱা ধৰণৰ খা খবৰ পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ আমি ভিডিঅ' প্ৰস্তুত কৰি আপলোড দিয়াৰ লগে লগে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিলে খবৰবিলাক পাই থাকিব আৰু
সুবিধা হ'ব নিশ্চয় আজিৰ ভিডিঅ'ৰ পৰা উপকৃত হৈছে বুলি আমি ধৰিব পাৰোঁ আৰু শেষত পুনৰ আন এটা ভিডিঅ'ৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিৰ ভিডিঅ'ৰ পৰা আমি বিদায় মাগিব বিচাৰিছোঁ ধন্যবাদ জয় অসম